নমস্কাৰ, মই ডক্টৰ মিজুল মালাকাৰ, ডিষ্ট্ৰিক্ট মাইক্ৰ'বায়'লজিষ্ট অৰ্থাৎ জিলা অনুযোগীত। মই আগতে ভালেকেইটা ভিডিঅ'ত আপোনাক কৈছোঁ যে পকা চুলি আপোনাৰ কলা কেনেকৈ কৰিব পাৰে। আজি মই বেলেগ কেইটামান ঘৰুৱা উপায় লৈ আহিছোঁ। ইয়াৰে যিকোনো এটা উপায় আপুনি অৱলম্বন কৰি বা এটাতকৈ বেছি উপায় অৱলম্বন কৰি চাব পাৰে। আপুনি নিশ্চয় পকা চুলি কলা কৰাত, আপোনাৰ যদি চুলি পকিছে তেতিয়া পকা বন্ধ হ'ব আৰু চুলি আপোনাৰ লাহে লাহে কলা হ'ব। কিন্তু অলপ ধৈৰ্য ধৰিব লাগিব, আপোনাৰ কেইদিনমান কণ্টিনিউৱাছ কৰিব লাগিব, তেতিয়া আপোনাৰ পকা চুলি কলা হ'ব আৰু চুলি পকা কমিব। কিসমূহ ঘৰুৱা উপায় অৱলম্বন কৰি এই সমস্যাৰ পৰা আপুনি উপশম লাভ কৰিব পাৰিব পকা চুলিৰ সমস্যাৰ, আহক এই বিষয়ে আমি আলোচনা কৰোঁ। যিসকল ব্যক্তিৰ চুলি পকিছে, খুব কম সময়তে চুলি পকিছে বা চুলি পকিছে, সেইসকল ব্যক্তিয়ে আমলখি চূৰ্ণ আৰু আপোনাৰ মেহেন্দি আপোনাৰ মিহলি কৰি পেষ্ট বনাই পিনে আপোনাৰ চুলিত যদি নিয়মিত লগায়, আপোনাৰ বগা হোৱা সমস্যা, আপোনাৰ চুলি পকা সমস্যা কমিব আৰু চুলি সৰাও কমিব। চুলি আপোনাৰ কলা হ'ব আৰু চুলি সৰাও কমিব। আৰু এটা কৰিব পাৰে, লং আৰু মেহেন্দিৰ পাত আপোনাৰ সম পৰিমাণৰ লৈ পানীৰ লগত মিহলি কৰি পিহি ভালকৈ পেষ্ট বনাই লৈ চুলিৰ গুৰিত যদি নিয়মিত লগায়, লঙৰ পাত আৰু মেহেন্দিৰ পাত পেষ্ট বনাই পানীৰ লগত মিহলি কৰি যদি চুলিত লগায়, দেখিব আপোনাৰ পকা চুলিৰ সমস্যা লাহে লাহে কমি আহিছে। ভৃংৰাজ তেলো চুলিৰ কাৰণে খুবেই ভাল, পকা চুলি কলাৰ কাৰণে বিশেষ ভূমিকা গ্ৰহণ কৰে। আপুনি চুলিত ভৃংৰাজৰ তেল লগোৱা আৰম্ভ কৰিব। আমলখি, তিল, জবা ফুল মিহলি কৰি তাত কেইটামান নাৰিকলৰ তেল দি পিনে ভালকৈ পেষ্ট এটা বনাই ল'ব। আমলখি, তিল, জবা ফুলৰ ভালকৈ পেষ্ট এটা বনাই কেইটোপালমান নাৰিকলৰ তেল দি নিয়মিত যদি আপুনি চুলিৰ গুৰিত লগায়, তেতিয়াও লাহে লাহে আপোনাৰ পকা চুলি নোহোৱা হ'ব, চুলি কলা হ'ব, সৰা কমিব, চুলিৰ সমস্যা ভালেখিনি কমি আহিব। আমৰ পাতৰ যদি পেষ্ট আপুনি লগায়, আপোনাৰ চুলিত নিয়মিত লগায়, 15-20 মিনিট লগাই থৈ পাছত লাহেকৈ ধুই দিয়ে, আমৰ পাতৰ পেষ্ট বনাই পিনে যদি এনেকৈ লগায়, তেতিয়াও আপোনাৰ চুলিৰ সমস্যা, আপোনাৰ পকা চুলিৰ সমস্যা নোহোৱা হ'ব। মই যি কেইটা উপায় ক'লোঁ, সেই যিকোনো এটা অৱলম্বন কৰি চাব পাৰে। আৰু লগতে আপুনি ভৃংৰাজৰ তেল আপোনাৰ চুলিত লগোৱা অভ্যাস কৰিব, নিশ্চয় আপোনাৰ পকা চুলিৰ সমস্যা আপোনাৰ নোহোৱা হ'ব। আজিলৈ এইখিনি। পৰৱৰ্তী পৰ্যায়ত আকৌ বেলেগ উপায় লৈ বা বেলেগ বিষয় লৈ আপোনাৰ প্ৰস্তুত হওঁ। ধন্যবাদ, নমস্কাৰ।